ধনক্ৰী মহকুমাৰ সদৰ সৰু পথাৰত আজি উদ্বোধন কৰা হয় এটা নৱনিৰ্মিত আৱৰ্ত ভৱন। সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকনে উদ্বোধন কৰে আৱৰ্ত ভৱনটি। ডেৰ দশকজোৰা নিৰ্মাণ কাৰ্যৰ অন্তত সম্পূৰ্ণ হ'ল সৰুপথাৰ আৱৰ্ত ভৱনৰ নিৰ্মাণৰ কাম। উল্লেখ্য যে 2004 চনতে আৰম্ভ কৰা হৈছিল আৱৰ্ত ভৱনটোৰ কাম। শেহতীয়াকৈ অসম চৰকাৰৰ গড় কাপ্তানি বিভাগৰ নতুনকৈ আবণ্টন দিয়া প্ৰায় 1,47,00,000 টকা ব্যয় সাপেক্ষে সম্পূৰ্ণ কৰা হয় নিৰ্মাণ কাৰ্য। বিধায়ক বিশ্বজিৎ ফুকনৰ তৎপৰতাত এই আৱৰ্ত ভৱনটোৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাত বিভাগীয় বিষয়া কৰ্মচাৰীসকলে সন্তুষ্টি প্ৰকাশ কৰিছে। উদ্বোধনী অনুষ্ঠানত বিধায়কজনৰ লগত গড় কাপ্তানি বিভাগৰ বিষয়া কৰ্মচাৰী আৰু ধনখিনি মহকুমা প্ৰশাসনৰ বিষয়ববীসকল উপস্থিত থাকে। এটা উল্লেখযোগ্য দিন, কাৰণ আন্তঃগাঁথনিৰ ক্ষেত্ৰত অতি পাছ পৰি থকা সৰুপথাৰত আজি এটা উন্নত মানদণ্ডৰ আৱৰ্ত ভৱন আমি উদ্বোধন কৰিলোঁ। শুনিলে আচৰিত লাগে যে আৱৰ্ত ভৱন 2004 চনতে নিৰ্মাণৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল, বিভিন্ন কাৰণত ই সম্পূৰ্ণ হোৱা নাছিল। আমি বিধায়ক হিচাপে নিৰ্বাচিত হোৱাৰ পাছত লক্ষ্য স্থিৰ কৰি লৈছিলোঁ যে কম সময়ৰ ভিতৰতে আৱৰ্ত ভৱন ৰাইজৰ সুবিধাৰ্থে আমি মুকলি কৰিম, আৰু আজি মুকলি কৰিবলৈ পাইছোঁ। এই ক্ষেত্ৰত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি সহায় সহযোগ কৰিলে তেখেতক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আশা কৰিছোঁ প্ৰায় 1.5 কোটি টকা খৰচ কৰি নিৰ্মাণ কৰা এই আৱৰ্ত ভৱনে এই অঞ্চলটো ৰাইজৰ বহুদিনীয়া এটা অভাৱ পূৰ কৰিব। ধন্যবাদ। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।